আজি কথা পাতিম PMUY ইনষ্টলেশ্যন কেনেকৈ চাব পাৰি PMUY ইনষ্টলেশ্যন কৰিলোঁ চাম কেনেকৈ সেলছ অৰ্ডাৰলৈ যাব লাগে সেলছ অৰ্ডাৰলৈ যোৱাৰ পিছত পৰ্যায়টো হ'ব আমাৰ ইয়াৰ যেটো সেলছ অৰ্ডাৰ চালো চাৰ পাছত আমি যাম ইয়ালে সাৰ্চ অপচনলৈ গলো যোৱাৰ পিছত আমি যাম অৰ্ডাৰ সাব টাইপলৈ গলো ইনষ্টলেশ্যন বুলি লিখিব লাগিব ইয়াত ইনষ্টলেশ্যন অৰ্ডাৰৰ পিছত আমি ডেট দিম ডেট মান্থ ওয়াইজ দিলে ভাল কাৰণ কি 60 দিনতকৈ বেছি দিন নলয় আপোনালোকে কৰি চাব পাৰে তাত দেখিব যে 60 দিনতকৈ বেছি দিন মানে কিমান ধৰক আপোনালোকে 61 দিন যদি লয় তেতিয়ালে কি নলব হি 60 দিনেই লব ম্যাক্সিমাম তো 60 দিনকে ললো তাৰ পিছত গো কৰিলো গো কৰাৰ পাছত আমাৰ গোটেই যিমানখিনি আমি ইনষ্টলেশ্যন হ'ল মানে জেনাৰেল কেটেগৰী PMUY গোটেইখিনি সকলোখিনি আহিলে তাৰ পিছত অলপমান চাব লাগে ইনষ্টলেশ্যন অৰ্ডাৰ ষ্টেটাছটো চাব লাগে অৰ্ডাৰ ষ্টেটাছ কমপ্লিট ফৰ বেটাৰ ক্লিয়াৰিটি কাৰণে ইয়াৰ পিছত আমি কি কৰিম কাউণ্ট কৰিম কিমানটানো আছে সেইটো এটা বৰ দৰকাৰী বস্তু এইটো কাগজ এখনত লিখি থব পাৰে বা মনত থাকিলে বেয়া নহয় 221 কিমান 221 এটো মনত থলো ওকে কৰিলো ওকে কৰাৰ পিছত আমি আমাৰ যেটো ৰিপোৰ্টছ অপচন আছে তালে গলো তাত কিন্তু ডেলিভাৰী ষ্টেটাছ বুলি আছে ডেলিভাৰী ৰেজিষ্টাৰ বুলি 2 নম্বৰ অপচন যেটো আছে এটো কৰিব লাগে আগষ্ট 2021 PMUY reports এটো কোট লাগে জানেনে এবোৰ আমাৰ সাপ্লাইক লাগে ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেচনক লাগে কেতেবা বিয়াগম আমাৰ অফিচাৰবোৰ আহিলে লাগে তো তাৰ পিছত সাবমিট কৰি দিও এই ৰেকৰ্ডখিনি আপোনালোকে প্ৰিন্ট উলিয়াই এটা ফাইলত থৈয়ে দিব আৰু PMUY reports বুলি মান্থ ওয়াইজ PMUY report ইনষ্টলেশ্যন ৰিপৰ্ট বুলি তাৰ পিছত আহি গল আমাৰ SDMS বাবাৰ আশীৰ্বাদ আহিব এতিয়া মানে আশীৰ্বাদ মানে কি ঘূৰি থাকিব আৰু এটো হল আশীৰ্বাদ ফ্ৰী কে পোৱা অক্সিজেনৰ পিছত যদি ফ্ৰী কে পাইছো ঘূৰি থকাটো পাইছো SDMSৰ পৰা অলপ দেৰি ৰব লাগিব দেই SDMS বাবা কি জয় হো খুল যা সেনসে মেয়া জয় হো বুলি কোৱাৰ লগে লগে খুল খাই গল ডেঞ্জাৰ তাৰ পিছত ওপেন কৰিব লাগে ইয়াৰ পাছত আহিলে যিখিনি কেটেগৰী আছে গুটেখিনি সিলেক্ট কৰি ল'ব লাগে কিমানটা গৈছে 221 আছিল তাৰ পাছত সেন্ট্ৰেল স্কিমৰ যিখিনি আছে তালে যাব লাগে তালে গৈখিনি ফিল্টাৰ কৰিব লাগে জেনাৰেল কেটেগৰী থাকেতো ফিল্টাৰ কৰাৰ পাছত সেকেন্ড এখন সিট ল'ব পাৰে বা এইখনকে কৰিব পাৰে গতিকে নাই সেকেন্ড এখন সিট লৈ ল'ব পাৰে সেকেন্ড সিটখনত ললে বেছি সুবিধা হয় সেন্ট্ৰেল যিখিনি আছে সেন্ট্ৰেলৰ যিখিনি কানেকচন PMUY যেটো সেন্ট্ৰেলৰ এটা স্কিম হেতু কৰি ল'ব লাগে জেনাৰেল স্কিমখিনি তাৰ পৰা ফিল্টাৰ কৰাৰ পাছত আঁতৰাই দিব লাগে আঁতৰাই দিয়াৰ পাছত একাধিক্ৰমে দেখাই পাব কিমান এই বস্তুখিনি আপোনালোকে কিন্তু ৰেকৰ্ডত ৰাখিব লাগে কিমানে আৰু অন্য একো নাই এটোই হৈছে আপুনি PMUY ইনষ্টলেশ্যন কিমান হ'ল চাব পৰা এটা ৰাস্তা থ্যাংক ইউ